Hello friends, mamoni block and cutting le apna logo kya gotam dunalo? Ye sa, mui sadarhan le dohi guti su. Ye sadarhan kya koi dohi guti su mui hai bikhoy apna logo ye video tu jonam. Dohi guti bolle mui ye sadarhan loisho. Aru yar pratham otte mui poti silai kori loisho. Aru yar murdu ta mui na koi silai kori loisho sa. To dohi guti bolle pratham otte hal kapuru khano thoka color tu mui yat. ব্যবহার করিম ইয়াত পিঙ্ক কালার আছে হেয়ে মই দহিডাল মই পিঙ্ক কালার লৈছো চাও আৰু সূতাখিনি লম মই বগা আৰু নেভি ব্লু ইয়াত ফুলৰ কালার আছে বগা আৰু নেভি ব্লু সেইভাবে মই নেভি ব্লু আৰু বগাৰে মই গুঠিম মই আপোনালোক আজি অতি সহজ পদ্ধতিৰে কেনেকৈ দহি গুঠিব পাৰে সেই বিষয়ে জনাম তো ভিডিঅটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব ভিডিঅটোত বহুত জানিবলগীয়া কথা থাকিব সেইভাবে আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰি লব এতিয়া সক মই ইয়াত এনেকৈ দহিবিলাক দি যাম আপোনালোকে যিমান আপোনালোকৰ জোখমতে এনেকৈ দীঘলটো ৰাখি দিব ইয়াত এনেকৈ দুটা গাঁঠি দিব তো ইয়াত মই এটা গাৰু দি লৈছো ওজন কৰি যাতে কাপোৰখন টানিলে আপোনাৰ এনেকৈ পিছলি নাহে তললৈ চাওক তেতিয়াহ'লে বিলাক দিয়াত সহজ হ'ব তো এনেকৈ দহিকেইডাল দি লৈছো বেছি পাতলকৈও দিব নালাগে ঘনকৈও দিব নালাগে এটা হিচাপত দহিবিলাক দি ল'ব আপোনালোকে আপোনাৰ হিচাপ মতে এনেকৈ দীঘলটো ৰাখি দিব তো ভিডিঅটো এনেকৈ শেষলৈকে চাই থাকিব মই দহি দি যাই থাকিম তো মোৰ এই দহিবিলাক দিয়া হৈ গ'ল চাদৰখনত চাওক এনেকৈ গোটেইখিনি চাদৰত মই দহি দি লৈছোঁ এতিয়া মই সূতা লৈছোঁ এয়া বগা ফুলত বগা আছে সেইবাবে মই বগা লৈছোঁ আৰু এই নেভি ব্লু লৈছোঁ এইবিলাক সূতা আমি বজাৰত আপোনালোকে পাব কিনিবলৈ তো ভিডিঅ'টো চাই থাকিব চাব এনেকৈ মই সূতাৰে এনেকৈ লৈছোঁ এয়া চাওক এনেকৈ সূতাৰে তলেৰে মই এনেকৈ আনিছোঁ গাঁঠিটো ভালদৰে চাব এয়া চাওক ইয়াত মই দুটা গাঁঠি দি লৈছোঁ ইয়াত এনেকৈ দুটা গাঁঠি দি লৈছোঁ এই সূতাৰে মই ওপৰত তুলি থ'লোঁ এইডালো ওপৰত তুলি থ'লোঁ এতিয়া মই এই সূতাখিনি এনেকৈ ল'ম আপোনালোকে এই গাঁঠিবিলাক গুৰুত্বভাৱে চাব তেতিয়াহে আপোনালোকে চাদৰ গুঠিব পাৰিব এইটো মই চাওক এইটো এনেকৈ আনিছোঁ এনেকৈ ইয়াৰ মাজেৰে মই এই দহিডাল লৈ আহিছোঁ চাওক ইয়াত এনেকৈ টানি দিব নহ'লে গাঁঠিটো ঢিলা হৈ থাকিলে আপোনাৰ সূতাবিলাক চব ওলাই যাব এয়া চাগে ইয়াত মই দুটা গাঁঠি দিছোঁ এয়া চাওক ধুনীয়া টাইট হৈছে এইখিনি এইখিনি ঢিলা হ'লে আপোনাৰ দেখাটো বেয়া দেখি আৰু সূতাবিলাক চব ওলাই যাব এতিয়া আপোনালোকক যিমান দীঘল লাগে এই বস্তুখিনি ধৰক আপোনাক অলপ বেছি দীঘল লাগে বেছি দীঘল কৰি ৰাখিব পাৰে মই এইখিনিত কাটি দিছোঁ চাওক এইখিনিত কাটি দিছোঁ চাওক সুন্দৰ হৈছে ঠোকটো ধুনীয়া ৰখা হৈছে এতিয়া মই ইয়াত পাঁচটা পাঁচটা দিম এই বগা পাঁচটা নেভি ব্লু পাঁচটা এনেকৈ মই গুঠি যাই থাকিম আকৌ চাব গাঁঠিটো মই কেনেকৈ দিছোঁ এনেকৈ সূতাডাল এনেকৈ লৈছোঁ এয়া চাওক সূতাডাল এনেকৈ লৈছোঁ এইডাল সূতা মই ওপৰে দি আনিছোঁ আনি এইখিনি এইফালেৰে মই এনেকৈ ভৰাই দিছোঁ সূতাডাল এয়া চাওক এই সূতাডাল মই এই দুটা আঙুলিৰে মই টিপা মাৰি ধৰিছোঁ আৰু এইটো ওপৰলৈ টানি দিছোঁ চাওক ইয়াত বাৰে বাৰে পেঁয়াজ দি থকাৰ কোনো দৰকাৰ নাই ইয়াত মই দুটা গাঁঠি দিছোঁ মাত্ৰ
এইডাল হুতা মই ওপৰত থৈ দিলোঁ দাঙি আকৌ এইডাল হুতা ওপৰলৈ থলোঁ ইয়াৰে এডাল হুতা মই আনিলোঁ আনি এনেকৈ এটা পেঁয়াজ দিলোঁ আকৌ এনেকৈ গাঁঠিটো দি ল'লোঁ গাঁঠিটো দি আপোনালোকে অলপ এনেকৈ টানি দিব যাতে গাঁঠিটো টাইট হয় বহুতৰে আকৌ এই গাঁঠিবিলাক টাইট নহয় তাৰ ফলত কি হয় আপোনাৰ দহি সূতাবিলাক লাহে লাহে পিছত ওলাব ধৰে মোৰ চাওক বিৰাট টাইট হৈ গৈছে এই বস্তুখিনি আপোনালোকে চাই থাকিব মই গুঠি যাই থাকিম তো এয়া চাওক মই এই বগা পাস্তা নেভিবুল প্লাষ্টা এনেকৈ বগা পাস্তা এনেকৈ গুঠি গৈছোঁ তো গোটেই চাদৰখন মই তেনেকৈ গুঠিম ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব চাওক সাধাৰণতে দুয়োটা মোৰ দহি গুঠা হৈ গ'ল কেনেকুৱা হৈছে আপোনালোকে জনাব মোৰ ভিডিঅ'বোৰ চাই থাকিব এই চেনেলটোৰ জৰিয়তে আপোনালোকে চিলাই বহুত নতুন নতুন কথা জানিব পাৰিব গতিকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে ভিডিঅ'বোৰ যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে আপোনালোকৰ লগতে আন বহুতে ইয়াৰ পৰা উপকৃত হ'ব পাৰে তো আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ টাটা বাই বাই